Hello everyone. Welcome to SPMIS Academy. Here we are with another episode of Ohamur Gaurav Gatha, the glorious history of Assam. Till now we have completed the medieval Assam history and from today we will start modern Assam history. We have already discussed about the first Anglo-Burmese war. We saw that Britishers came here to ফাইট এগেনষ্ট দ্য বৰ্মিজ তেওঁলোক ইয়াতে অহাৰ উদ্দেশ্য আছিলে বৰ্মিজসকলক অসমৰ পৰা খেদি পঠিওৱা এণ্ড দ্য ব্ৰিটিচাৰ্ছ ইনিচিয়েলি গেভ এছৰেঞ্চ টু দ্য আছামিজ পিপল ডেট দে হেভ নট কম হিয়ৰ উইথ এন ইণ্টেনশ্যন টু ৰূল অভাৰ দিজ টেৰিটৰিজ দে গেভ এচুৰেঞ্চ টু দ্য পিপল অফ আছাম দেট আ গভৰ্ণমেণ্ট একৰ্ডিং টু দ্য ডিজায়াৰ ডিজায়াৰ এণ্ড ৱান্স অফ দ্য আছামিজ পিপল উইল বি ৰিষ্ট'ৰ ইন আছাম ৰাইট চ' ইনিচিয়েলি ব্রিটিশ সকলে কয় যে তেওঁলোক ইয়াতে শাসন করবেন অহা নাই তেওঁলোকে ইয়াতে অসমীয়া মানুহে যে বিচারে তেকা গভর্নমেন্ট ইস্টাবলিশ করব উই হ্যাভ অলরেডি ডিসকাড অবাউট দি এট্রসিটি উইচ দি এস এম ইস পিপল হ্যাড টু ফেস ডিউরিং দ্য রুল অফ দ্য বমিজ বর্মিজ সকলে যত্যাচার করেছিল সেই অত্যাচারের বিষয়ে আমি অলরেডি আলোচনা করছো আৰু সেইখিনি সময়ত যেতিয়া বেলেগ কোনো আগবাঢ়ি অহা নাছিলে অসমীয়া মানুহখিনিক সেই অত্যাচাৰৰ পৰা বচাবৰ কাৰণে সেইখিনি সময়ত অসমত ব্ৰিটিছসকল আহি উপস্থিত হয় আৰু তেখেতসকলে বৰ্মিজসকলক হৰুৱাই অসমৰ পৰা খেদি পঠিয়ায় গতিকে ইনিচিয়েলি অসমৰ মানুহে এই ব্ৰিটিছসকলক স্বাগতম জনায় কাৰণ সেইখিনি সময়ত ব্ৰিটিছসকলে বৰ্মিজসকলৰ পৰা অসমৰ মানুহখিনিক ৰক্ষা কৰে কিন্তু লাহে লাহে অসমৰ মানুহখিনিয়ে ৰিয়েলাইজ কৰে যে ব্ৰিটিছসকল ইয়াৰ পৰা তেওঁলোকৰ যোৱাৰ ইণ্টেনশ্যন নাই ৰাইট ব্ৰিটিছসকলে যদিও প্ৰথমতে এছৰেঞ্চ দিছিলে যে তেওঁলোকে ইয়াতে ৰোল নকৰে বাট লেটাৰ দে চেইঞ্জ দেৰ পজিশ্যন বিকজ বাই নাও দে হেড ডিছকভাৰ্ড দি পটেঞ্চ ইকনমিক পটেঞ্চিয়েল অব দ্য টেৰিটৰী এণ্ড দে অলছ' ফট ডেট যদি তেওঁলোক ইয়াৰ পৰা গুচি যায় বাৰ্মিছসকলে হয়তো পুনৰ অসম আক্ৰমণ কৰিব পাৰে ত' বিকজ অফ দিছ ফেক্টাৰ্জ দ্য ব্ৰিটিছ এজ দে চেঞ্জ দেৰ পজিশ্যন এণ্ড দে এনেক্স দ্য লোাৰ আছাম ইন এইটিন টুৱেণ্টি এইট তাৰপিছত আপাৰ আছামত আহোম মনী ৱাজ ৰিষ্ট'ৰ্ড বাট এগেইন ইন এইটিন থাৰ্টি এইট আপাৰ আছাম ৱাজ অলছ এনেক্স টু দ্য ব্ৰিটিছ এম্পায়াৰ ন এতিয়া লাহে লাহে অসমীয়া মানুহখিনিৰ অসমৰ যোনখিনি অসমৰ মানুহখিনিৰ ব্ৰিটিছৰ প্ৰতি যোনটো ভাল পোৱা আছিলে বা যোনটো এটিটিউড আছিলে সেইটো লাহে লাহে চেইঞ্জ হ'বলৈ ধৰে ৰাইট দেয়াৰ ৱাজ এ গ্ৰোথ অফ পলিটিকেল অৱেৰনেছ এমং দ্য আছামিজ পিপল চ' আমি মডাৰ্ণ আছাম হিষ্ট্ৰীৰ ডিটেইলছত যোৱাৰ আগতে লেট এছ হেভ এ লুক এট দ্য কজেজ ফৰ দ্য গ্ৰ'থ অফ পলিটিকেল আৱেৰনেছ ইন আছাম অসমৰ মানুহখিনি মাজত পলিটিকেল এৱেৰনেছটো অহাৰ মেইন কাৰণ কি কি আছিলে সেইখিনি আমি আগতে এবাৰ আলোচনা কৰি লওঁ চ' কজেছ ফৰ দ্য গ্ৰথ অফ পলিটিকেল এৱেৰনেছ ফাৰ্ষ্ট ডিচকনটেইনমেণ্ট এমং দি এৰিষ্টক্ৰেছি উই হেভ অলৰেডি ডিচকাছ দিছ পইণ্ট আমি দেখিছিলোঁ যে ব্ৰিটিছসকলৰ এগিংষ্টত প্ৰথম প্ৰটেষ্ট কৰে ধনজয় বৰগোহাঁই আৰু গুমধৰ কোঁৱৰে দে বিলং টু দ্য নবিলিটি ৰাইট এৰিষ্টক্ৰেটিক ক্লাছটোৰ পৰা বিলং কৰিছিলে তেখেতসকলে আৰু দেনিফিট অফ আহোম ৰোল ৱেৰ দা ফাৰ্ষ্ট টু ৰেজিষ্ট অল্টাৰেশ্যন অফ দ্য ষ্টেটাছ কো দে ব্ৰিটিছ অকুপেচন তেওঁলোকে প্ৰটেষ্ট কৰাৰ কাৰণ কি আছিলে কাৰণ আহোম ৰোলৰ সময়ত আহোমসকলৰ আণ্ডাৰত দিছ পিপল দে ভাৰ এঞ্জয়িং চাৰ্টেন প্ৰিভিলেজেছ বাট নাও আণ্ডাৰ দ্য ব্ৰিটিচ দেৱ আৰ গতিকে তেওঁলোকে সেইটো ভাল পোৱা নাছিলে তেওঁলোকে আগৰ যোনটো ষ্টেটাছ কোৱা আছিলে সেইটো আকৌ ঘূৰাই আনিব বিচাৰিছিলে ব্ৰিটিছসকলৰ আণ্ডাৰত অহাৰ পৰা তেওঁলোকৰ আগতে যোনটো ষ্টেটাছ তেওঁলোকৰ আছিলে যোনটো প্ৰিভিলেজ তেওঁলোকে পাইছিলে সেইবিলাক লাহে লাহে নোহোৱা হ'ব ধৰিছিলে গতিকে দিছ এৰিষ্ট'ক্ৰেছি অ দিছ এৰিষ্ট'ক্ৰেটিক ক্লাছ ইজ দ্য ফাৰ্ষ্ট টু প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছাৰ্ছ ছেকেণ্ড দেয়াৰ ৱাজ দি লেংগুৱেজ ইছু

গ্ৰেজুৱেলি দেৱাৰ দেয়াৰ ৱাজ এন ইনক্ৰিজ ইন দ্য ৰিক্ৰুইটমেণ্ট অফ বেংগালিজ ইন গভমেণ্ট অফিচেছ কাৰণ যেতিয়া বেংগলীটোক অফিচিয়েল লেংগুৱেজ কৰি দিয়া হ'ল অবিয়াছলি অফিচবিলাকক বেংগালী অফিচবিলাকত বেংগলী স্পিকিং মানুহক বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ল ৰাইট আৰু লাহে লাহে অসমীয়া মানুহে চাকৰি নোপোৱা হ'ল অফিচবিলাকত কাৰণ সেইখিনি সময়ত অসমীয়া জনাৰ প্ৰয়োজন নাছিল কিন্তু বেংগলী জনাতো অনিবাৰ্য আছিলে সেইখিনি সময়ত বিকজ বেংগলী ৱাজ দি অফিচিয়েল লেংগুৱেজ আৰু লাহে লাহে অসমৰ মানুহে ইয়াৰ এগেইনষ্টত প্ৰটেষ্ট কৰিবলৈ আৰম্ভ কৰিলে বাট দ্য ইনিচিয়েল প্ৰটেষ্ট কেম ফ্ৰম এমেৰিকান বেপটিষ্ট মিচনেৰীজ প্ৰথম প্ৰটেষ্ট কৰিছিলে এমেৰিকান মিচনেৰিজসকলে ন আমেৰিকান মিচনেৰিজসকলে কিয় প্ৰটেষ্ট কৰিছিলে এতিয়া আমেৰিকান মিচনেৰিজসকল অসমলৈ আহিছিলে তেওঁলোকে নিজৰ ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে আৰু তেওঁলোকে বহুত এডুকেচনেল ইনষ্টিটিউচনছ তেওঁলোকে এষ্টাব্লিছ কৰিছিলে অসমত এণ্ড থ্ৰু দ'জ এডুকেচনেল ইনষ্টিটিউচনছ দে অলছ' স্প্ৰেড দে ৰিলিজন ন তেওঁলোকে লক্ষ্য কৰিলে যে যেতিয়া বেংগলীত লিখা হয় কোনো এটা মেটেৰিয়েল কোনো এখন কিতাপ তেতিয়া অসমৰ ল'ৰা ছোৱালীবিলাক ষ্টুডেণ্টবিলাক সেই কিতাপখন পঢ়িবৰ কাৰণে খুব বেছি আগ্ৰহী নহয় ৰাইট দে ৱেৰ নট এট্ৰেক্টেড টু ডিজ মেটেৰিয়েলছ ডিজ বুকচ যেতিয়া এখন কিতাপ তেওঁলোকৰ নিজৰ মাতৃভাষাত লিখা থাকে অসমীয়াত লিখা থাকে তেতিয়া ল'ৰা ছোৱালীবিলাকে সেই কিতাপখন পঢ়িবৰ কাৰণে বেছিকৈ ইচ্ছা ইচ্ছা কৰে ৰাইট বেছি আগ্ৰহী হৈ পৰে গতিকে অসমীয়াত যেতিয়া কিতাপ পত্ৰ লিখা হৈছিলে সেইখিনি সময়ত এই মিছনেৰিজসসকলৰ কাৰণে এডুকেশ্যনটো স্প্ৰেড কৰাত বা নিজৰ ধৰ্ম প্ৰচাৰ কৰাত সুবিধা হৈ আছিলে এতিয়া বেংগলী অফিচিয়েল লেংগুৱেজ কৰি দিয়াৰ ফলত সেই যোনটো পপুলাৰিটি আছিলে সেইটো লাহে লাহে নোহোৱা হৈ যাবলৈ ধৰিলে চ' দে ৱেৰ দ্য ৱান হু ইনিচিয়েলি প্ৰটেষ্টেড এগেইনষ্ট ডিষ্ট্ৰিক আৰু তেওঁলোকৰ লগতে লাহে লাহে যোনটো এডুকেটেড আছামিজ এলিড ক্লাছ আছিলে তেওঁলোকেও এই ষ্টেপটোৰ এগেইনষ্টত প্ৰটেষ্ট কৰা আৰম্ভ কৰিলে এণ্ড এমং ডেম ওৱান ইম্পৰ্টেণ্ট পাৰ্চন ৱাজ আনন্দৰাম ঢেকিয়াল ফুকন হি প্লেড A very important role in this protest against uh, this uh, Bengali being the official language or a medium of instruction. Now Hekini first Assamese language magazine Orunudoi was published in 1846. This is important from Prelim's point of view that Orunudoi was the first Assamese magazine which was published, and the editor of Orunudoy was Nathan Brown. ন এই প্ৰটেষ্টবিলাক যেতিয়া হ'বলৈ ধৰিলে আল্টিমেটলি ইয়াৰ ফলতে ইন এইটিন ছেভেনটি থ্ৰী আছেমিছ ৱাজ এডপ্টেড এজ ডি অফিচিয়েল লেংগুৱেজ ত' এইটিন চেভেণ্টি থ্ৰীত আকৌ অসমীয়াটো অফিচিয়েল লেংগুৱেজ কৰি দিয়া হয় কিন্তু এই যোনটো সময় এইটিন থাৰ্টি ছিক্সৰ পৰা এইটিন চেভেণ্টি থ্ৰীলৈকে সেই সময়খিনিত এই প্ৰটেষ্টটো জেগাই জেগাই চলি থাকিলে ন আনাডাৰ কজ ফৰ দ গ্ৰোথ অফ পলিটিকেল এৱেৰনেছ ৱাজ ইমিগ্ৰেশ্যন দ্য মেগনিটিউট অফ ইমিগ্ৰেশ্যন ৱাজ চ' হাই ডেট বাই দি এণ্ড অফ টুৱেণ্টিএথ চেঞ্চৰী আ ডিষ্টিংট ডেমগ্ৰাফ ডেমগ্ৰাফিক চেইঞ্জ হেট টেকেন প্লেচ বেলেগ বেলেগ জেগাৰ পৰা বহুত মানুহ আহি অসমত ছেটেল হোৱা আৰম্ভ কৰিছিলে বিহাৰৰ পৰা মানুহ আহিছিলে গুজৰাটৰ পৰা মানুহ আহিছিলে আমাৰ টি গাৰ্ডেনবিলাকত কাম কৰিবৰ কাৰণে বহুত মানুহ লৈ অহা হৈছিলে গতিকে অসমত এই বেলেগ বেলেগ জেগাৰ পৰা মানুহবিলাক আহিলে আৰু এটা সময়ত এনেকুৱা হ'ল যে গোটেই অসমৰ ডেম'গ্ৰাফিটো চেইঞ্জ হ'বলৈ ধৰিলে ৰাইট টুৱাৰ্ড দি এণ্ড অৱ টুৱেণ্টি এইথ চেঞ্চুৰী অসমৰ গোটেই ডেম'গ্ৰাফিটোৱেই চেইঞ্জ হৈ গৈছিলে আৰু সেইখিনি সময়ত অসমীয়া মানুহৰ এইটো অনুভৱ হৈছিলে যে অসমীয়াসকলে নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে মাত মাতিব লাগিব ৰাইট নহ'লে এনেকৈ যদি ইমিগ্ৰেশ্যনটো বাঢ়ি গৈ থাকে এটা সময় আহিব যেতিয়া অসমীয়াসকলে অসমতেই নিজৰ অধিকাৰটো সাব্যস্ত কৰিবৰ কাৰণে বা অধিকাৰটো পাবৰ কাৰণে অসমৰ্থ হৈ পৰিব ৰাইট চ' দিছ ৱেৰ চাম অফ দ্য কজেছ উইচ লীড টু দ্য গ্ৰোথ অফ পলিটিকেল এৱেৰনেছ ইন আছাম নাও লেটেষ্ট লুক এট দ্য ৰিভল্ট অফ এইটিন ফিফটি চেভেন নাও ইউ চি এতিয়া আমি যোনখিনি ইয়াতে পঢ়িম মডাৰ্ণ আছাম হিষ্ট্ৰিত মষ্ট অফ দ্য ইনচিডেণ্টছ ইন আছাম আৰ দি ৰিফ্লেকশ্যন অফ দ্য ইনচিডেণ্টছ ডেট ৱেৰ হেপেনিং ইন মেইনলেণ্ড ইণ্ডিয়া ৰাইট যোন অসমৰ ভাৰতৰ যোনটো স্বাধীনতা আন্দোলন চলি আছিলে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট চলি আছিলে ভাৰতৰ বাকী জেগাত যেনেকুৱা ইনচিডেন্টছবিলাক হৈ আছিলে যিধৰণে প্ৰটেষ্ট হৈ আছিলে ঠিক সেইধৰণে অসমতো তাৰ ৰিফ্লেকশ্যনটো আমি দেখিবলৈ পাওঁ তাৰ ইফেক্টটো আমি দেখিবলৈ পাওঁ গতিকে যিহেতু আমি ইণ্ডিয়ান হিষ্ট্ৰিত ডিটেইলছত পঢ়িছোঁ এই বস্তুবিলাক গতিকে আমি ইয়াতে আকৌ পুনৰবাৰ ইমান ডিটেইলছত নপঢ়োঁ ইয়াতে আমি অসমত কি ধৰণে তাৰ ইম্পেক্টটো পৰিছিলে বা অসমত কি কি হৈ আছিলে সেইখিনি সময়ত তাৰ ওপৰত বেছি গুৰুত্ব দিম ফৰ এক্সাম্পল ৰিভল্ট অফ এইটিন ফিফটি চেভেন চিপাহী বিদ্ৰোহ ইন ইণ্ডিয়ান হিষ্ট্ৰী উই ষ্টাডি এবাউট দ্য কজেছ অফ দিছ ৰিভল্ট অফ এইটিন ফিফটি চেভেন উই ডিচকাজ ইন ডিটেইলছ এবাউট দ্য পলিটিকেল কজেছ এডমিনিষ্ট্ৰেটিভ কজেছ ইকনমিক কজেছ এণ্ড অল ৰাইট বাট হিয়াৰ আই উইল নট গ' ইন টু ডিটেইলছ এবাউট দ্য কজেছ অফ দিছ ৰিভল্ট বিকজ দেট ইজ অলৰেডি কভাৰড ইন ইণ্ডিয়ান হিষ্ট্ৰী ইয়াতে আমি ব্ৰিফলি ওপৰে ওপৰে চাই লওঁ আৰু মেইনলি আমি চাম যে ৰিভল্ট অফ এইটিন ফিফটি চেভেনৰ সময়ত অসমত কি কি হৈ আছিলে ষ্টীল এটা ব্ৰিফলি আমি এইটিন ফিফটি চেভেন ৰিভল্টৰ বিষয়ে অলপমান আমি চাই লওঁ ইয়াতে ন এইটিন ফিফটি চেভেন ৰিভল্টৰ কথা ক'লে প্ৰথম নাম মনলৈ আহে ডেট ৱাজ মংগল পাণ্ডে হি ইজ কনচিডাৰ্ড টু বি দা ফাৰ্ষ্ট মটায়াৰ ৰাইট চ' ইন মাৰ্চ এইটিন ফিফটি ছিক্স মংগল পাণ্ডে হি প্ৰটেষ্ট এগেইনষ্ট দ্য ইউজ অফ এনফিল্ড ৰাইফল আই হোপ ইউ হেভ অলৰেডি ষ্টাডিড এবাউট দিছ এনফিল্ড ৰাইফল ৰিভল্ট অফ এইটিন ফিফটি চেভেনৰ যোনটো ইমিডিয়েট কজ আছিলে ডেট ৱাজ দি ইণ্ট্ৰডাকশ্যন অফ দিছ পাৰ্টিকুলাৰ ৰাইফল ৰাইট এই যোনটো এনফিল্ড ৰাইফল ইণ্ট্ৰডিউচ কৰা হৈছিলে ডেট ৱাজ দি ইমিডিয়েট কজ ন কি প্ৰব্লেম আছিলে এই এনফিল্ড ৰাইফলৰ লগত যে এনফিল্ড ৰাইফলত যোনটো কাটৰিজ ইউজ হৈছিলে ইট ৱাজ চি ডেট সেই কাটৰিজটোত ফেটছ অফ পিক এণ্ড কাউজ ৱেৰ ইউজ ৰাইট যাৰ কাৰণে হিন্দু মুছলমান কোনেও এই কাটিজটো ইউজ কৰিবলৈ মান্তি হোৱা নাছিলে আৰু সেইকাৰণে যেতিয়া তেওঁলোকক ফ'ৰ্চ কৰা হৈছিলে এনফিল্ড ৰাইফলটো ইউজ কৰিবৰ কাৰণে সেইখিনি সময়তে ইন মাৰ্চ এইটিন ফিফটি চেভেন মংগল পাণ্ডেয়ে ৰিভল্ভ কৰে আৰু মংগল পাণ্ডে তেওঁৰ অফিচিয়েলছৰ ওপৰত তেওঁ গুলীচালনা কৰে যদিও সেইখিনি সময়ত কোনো নমৰে মানে বাছি যায় সেই অফিচাৰ্ছসকল কিন্তু মংগল পাণ্ডে তেওঁ ছিংগল হেণ্ডেডলি এই প্ৰটেষ্টটো কৰে এগেইনষ্ট দ্য ইউজ অফ এনফিল্ড ৰাইফল নাও হি ৱাজ চুন এৰেষ্টেড এণ্ড হি ৱাজ হেংড ইন এপ্ৰিল এইট্টিন ফিফটি চেভেন তাৰ ঠিক এমাহ পিছতেই চিপইজ অৱ মীৰট ৰিভল্টেড ইন মে' এইটিন ফিফটি চেভেন এণ্ড যেতিয়া মিৰটত এই চিপাহিবিলাকে বিদ্ৰোহ কৰে দেন এইট্টি ফাইভ চিপইজ ৱেৰ গিভেন লং টাৰ্ম ইমপ্ৰিজেনমেণ্ট আৰু এই এইট্টি ফাইভ চিপইজক যেতিয়া লং টাৰ্ম ইমপ্ৰিজেনমেণ্ট দি দিয়া হয় তেতিয়া তেখেতসকলৰ লগৰ বাকী যোন চিপাহী আছিলে বাকী চিপইজবিলাক যোন আছিলে তেওঁলোকে প্ৰটেষ্ট কৰা আৰম্ভ কৰে নাও দিছ ফেলো চিপইজ ডেচ এট দেম ফ্ৰী গতিকে এই এইট্টি ফাইভ চিপইজ হু ৱেৰ গিভেন লং টাৰ্ম ইম্প্ৰিজেনমেণ্ট দেয়াৰ ফেলোশ্বিপই চেট দেম ফ্ৰী এণ্ড এটেক দেয়াৰ অফিচাৰ্ছ এণ্ড দে প্ৰচিডেড টুৱাৰ্ডছ দেলহি তেওঁলোকে তাৰপিছত দেলহিলৈ যায় আৰু দেলহিলৈ গৈ পেলাই তেখেতসকলে বাহাদুৰ শ্বাহ জাফৰক ৰিকুৱেষ্ট কৰে টু লীড দিছ পাৰ্টিকুলাৰ মুভমেণ্ট এণ্ড দে প্ৰক্লেইমড বাহাদুৰ শ্বাহ জাফৰ এজ দেৰ এম্পেৰ ৰাইট তো তেওঁলোকে এইখিনি সময়ত কয় যে ব্ৰিটিছৰ আণ্ডাৰত তেওঁলোক আৰু নাথাকে তেওঁলোকে পুনৰ বাহাদুৰ শ্বাহক নিজৰ সম্ৰাট হিচাপে মানি ল'ব নাও দেট ৱাজ এবাউট দিছেভেন দ্য বেকগ্ৰাউণ্ড অফ ৰিভল্ট অফ এইটিন ফিফটি চেভেন ৰাইট তাৰপিছত আমি জানো যে এই ৰিভল্টটো ইণ্ডিয়াৰ বেলেগ বেলেগ ঠাইত বিয়পি পৰে ঝাঁচী লক্ষ্ণৌ কানপুৰ বিহাৰ এই গোটেই জেগাত নৰ্থ ইণ্ডিয়াত মেইনলি এই গোটেই প্ৰটেষ্টটো এই গোটেই ৰিভল্টটো বিয়পি পৰে নাও লেটেষ্ট কাম টু আছাম নাও ৱেন ইট কামছ টু আছাম দ্য ৰিভল্ট অফ এইটিন ফিফটি চেভেন ইন আছাম ৱাজ লেড বাই মণিৰম দেৱান নাও আমি অসমৰ চিপাহী বিদ্ৰোহৰ বিষয়ে পঢ়াৰ আগতে মণিৰাম দেৱানৰ বিষয়ে কিছু কথা চাই লওঁ আলোচনা কৰি লওঁ ছ' মণিৰাম দেৱান ছাৰ্ভ দ্য ব্ৰিটিছ ফাৰ্ষ্ট এজ তেহিলদাৰ অফ আপাৰ আছাম চ' ইউ চি মণিৰাম দেৱান ৱাজ ইনিচিয়েলি লয়েল টু দ্য ব্ৰিটিচাৰ্ছ ৰাইট তেখেতে ব্ৰিটিছসকলক ছাপৰ্ট কৰিছিলে ইনিচিয়েলি আৰু ব্ৰিটিছসকলৰ আণ্ডাৰত তেওঁ নিজৰ তেওঁৰ যোনটো কেৰিয়াৰ আছিলে সেইটোও বহুত ডেভলপ হয় বহুত প্ৰগ্ৰেছ তেওঁৰো হয় ৰাইট গতিকে তেওঁ এনেকুৱা এজন মানুহ আছিলে যোনে ব্ৰিটিছ শাসনৰ পূৰা সুবিধা তেওঁ লৈ লৈছিলে ইনিচিয়েলি চ' ইনিচিয়েলি হি ৱাজ দি তহচিলদাৰ অব আপাৰ আছাম তহচিলদাৰ মানে সি টেক্স কালেক্টৰ আছিলে বা ৰেভিনিউ কালেক্টৰ আছিলে আৰু তেওঁ পুৰন্দৰ সিংহৰো বহুত খাচ মানুহ আছিলে সেইখিনি সময়ত হি ৱাজ ইনডিছপেনচেবল টু পুৰন্দৰ সিংহ অলছ' এণ্ড পুৰন্দৰ সিংহ ৱেষ্টেড হিম উইথ দ্য চুপাৰভিজন অফ ছেভৰেল নিউলি ক্ৰিয়েটেড মজাছ পুৰন্দৰ সিংহও বহুত ডিপেণ্ডেণ্ট আছিলে মণিৰাম দেৱানৰ ওপৰত গতিকে পুৰন্দৰ সিংহৰ আণ্ডাৰত বহুতকেইটা মজা মণিৰাম দেৱানৰ দায়িত্বত দি দিয়ে পুৰন্দৰ সিংহই কিন্তু সেইখিনি সময়ত মণিৰাম দেৱানে এটা সময় এনেকুৱা আহে যেতিয়া তেওঁ বাকী যোনবিলাক ব্ৰিটিছ অফিচাৰ্চ আছিলে তেওঁলোকৰ যোনটো হাই হেণ্ডেড এটিটিউড আছিলে তেওঁলোকে নিজকেই ডাঙৰ বুলি ভাবিছিলে সেই এটিটিউডটো মণিৰাম দেৱানে খুব ভাল নাপালে আৰু আল্টিমেটলি তেখেতে ৰিজাইন দিয়ে তাৰ পৰা তাৰপিছত তেখেতে ডিচাইড কৰে যে ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনত তেওঁ যোগদান নকৰে বাট হি জইণ্ড আছাম টি কোম্পেনী এট নাজিৰা এজ ইটছ দেৱান ত' এডমিনিষ্ট্ৰেশ্যনত নাথাকি পেলাই আছাম টি কোম্পেনীৰ যোনটো নাজিৰাত আছিলে তাৰ দেৱান হিচাপে তেখেতে জইন কৰে সেইকাৰণেও আমি মণিৰাম বৰুৱাক মণিৰাম দেৱান বুলি কওঁ নাও দেন হি ষ্টাৰ্টেড হিজ অ'ন গাৰ্ডেনছ এট চেনিমৰা এণ্ড চেংলুং গতিকে আছাম টি কোম্পানী থকাৰ সময়তো তেওঁ যেতিয়া দেখিলে যে তেওঁৰ যোনবিলাক চাবৰ্ডিনেট অফিচাৰ্ছ আছিলে তেওঁলোকেই তেওঁৰ কথা নুশুনে বা তেওঁলোকৰ যোনটো এটিটিউড আছিলে সেইটো মণিৰাম দেৱানে ভাল নাপালে গতিকে মণিৰাম দেৱানে আছাম টি কোম্পেনীৰ পৰা ৰেজিগনেশ্যন দি পেলাই তেখেতে নিজে দুখন চাহ বাগান আৰম্ভ কৰে আৰু লাহে লাহে মণিৰাম দেৱানে ৰিয়েলাইজ কৰে যে ব্ৰিটিছসকল থাকালৈকে অসমীয়া যোন অণ্টৰপ্ৰিনাৰ আছিলে তেওঁলোকৰ খুব প্ৰগ্ৰেছ হ'ব নোৱাৰে কাৰণ মণিৰাম দেৱানে নিজৰ ক্ষেত্ৰতেই বহুত প্ৰব্লেম ফেচ কৰিবলগীয়া হয় সেইখিনি সময়ত ব্ৰিটিছসকলেও বিচৰা নাছিলে যে মণিৰাম দেৱানৰ প্ৰগ্ৰেছ কৰক লাহে লাহে মণিৰাম দেৱানৰ পৰা তেওঁৰ যোনকেইটা মৌজা আছিলে এটাটো তেওঁৰ প্ৰথম খং উঠে যে পুৰন্দৰ সিংহক গুচাই দিয়ে পুৰন্দৰ সিংহক গুচাই পেলাই গোটেই আপাৰ আচাৰ মেনেজ কৰি লয় সেইটো এটা আকেজ আছিলে মণিৰাম দেৱানৰ পুৰন্দৰ সিংহক গুচাই দিয়াৰ লগে লগে পুৰন্দৰ সিংহই পাৰ্চনেলি কেইটামান মৌজা মণিৰাম দেৱানক গিফ্ট কৰিছিলে সেইকেইটা লৈ লয় ব্ৰিটিছে আৰু তাৰপিছতে মণিৰাম দেৱানক আৰু বেছি তেওঁৰ মানে তেওঁক বাধা দিবৰ কাৰণে তেওঁৰ যোনটো প্ৰগ্ৰেছ হৈ আছিলে সেইটো ৰোধ কৰিবৰ কাৰণে মণিৰাম দেৱানৰ ফেমিলিটোৰ আণ্ডাৰত যোন মৌজাবিলাক আছিলে যোনটো অলমষ্ট এটা জেনেৰেশ্যনৰ পৰা তেওঁলোকৰ আণ্ডাৰত আছিলে সেই মৌজাবিলাকো ব্ৰিটিছে লৈ লয় গতিকে আল্টিমেটলি মণিৰাম দেৱান সি ৰিয়েলাইজ কে ব্ৰিটিছসকল থকালৈকে অসমৰ মানুহে প্ৰগ্ৰেছ কৰিব নোৱাৰে বা অসমৰ উন্নতি সাধন হ'ব নোৱাৰে গতিকে টাইম কেম ৱেন হি ৰিয়েলাইজড কে ব্ৰিটিছসকলক ইয়াতে বেছিদিন শাসন কৰিব দিব নোৱাৰি ব্ৰিটিছসকলৰ এগেইনষ্টত এটা প্ৰটেষ্ট কৰাৰ দৰকাৰ আছে আৰু যেতিয়া সেইখিনি সময়ত চিপাহী বিদ্ৰোহটো আৰম্ভ হয় ইণ্ডিয়াৰ বেলেগ বেলেগ জেগাত এই বিদ্ৰোহটো বিয়পি পৰে সেইখিনি সময়তে মণিৰাম দেৱানৰ লাগে যে এইটোৱেই সুযোগ এইখিনি সময়তে আমি অসমতো ব্ৰিটিছ শাসনৰ এগেইনষ্টত প্ৰটেষ্ট কৰিব লাগে এণ্ড এট দেট টাইম দেৰ ৱাজ ফেভাৰেবল কণ্ডিশ্যন ইন আছাম ফৰ দ্য ৰিভল্ট ত' মণিৰাম দেৱানে কি ভাবিলে সেইখিনি সময়ত যে কিয় তেওঁ ভাবিলে সেইখিনি সময়ত অসমতো এনেকুৱা এটা ৰিভল্ট কৰিব পৰা যাব বিকজ ইউ চি সেইখিনি সময়ত দুটা মেইন আৰ্মিৰ ইয়াতে ব্ৰিটিছ আৰ্মিৰ দুটা মেইন ট্ৰুপ আছিলে ফাৰ্ষ্ট আছাম লাইট ইনফেণ্ট্ৰি উইচ ৱাজ ষ্টেচন এট ডিব্ৰুগড় ইট ৱাজ আন দ্য মেজৰ হানাই ৰাইট আৰু এটা আছিলে ছেকেণ্ড আছাম লাইট ইনফেণ্ট্ৰি উইচ ৱাজ ষ্টেশ্যন এট গুৱাহাটী ত' এই দুটাই মেইন ব্ৰিটিছ গ্ৰুপ আছিলে অসমত সেইখিনি সময়ত এণ্ড মষ্ট অফ দ্য মেম্বাৰ্ছ অফ আছাম লাইট ইনফেণ্ট্ৰি ষ্টেশ্যন এট ডিব্ৰুগড় ৱেৰ ফ্ৰম ৱেষ্টাৰ্ণ বিহাৰ আ হট বেড অফ দ্য ৰেভেলিয়ন অফ এইটিন ফিফটি চেভেন ত' ইয়াতে যোনবিলাক চিপইজ আছিলে মেক্সিমাম তাৰে আছিলে বিহাৰৰ পৰা আৰু বিহাৰততো এইটিন ফিফটি চেভেনৰ ৰিভল্টটো বহুত তাতে বহুত বেছিকৈ তাৰ প্ৰভাৱ পৰিছিলে বিহাৰত গতিকে বিহাৰত যিহেতু বিহাৰৰ মানুহবিলাকে যিহেতু ব্ৰিটিছৰ এগেইনষ্টত প্ৰটেষ্ট কৰি আছিলে ফাইট কৰি আছিলে গতিকে মণিৰাম দেৱানৰ লাগিছিলে যে আছাম লাইট ইনফেণ্ট্ৰিত যোনখিনি বিহাৰৰ যোন চিপাহীবিলাক আছে তেওঁলোকেও এই প্ৰটেষ্টটোত মণিৰাম দেৱানক সহায় কৰিব বা অসমৰ চিপাহী বিদ্ৰোহতো তেখেতসকলে ভাগ ল'ব ফাইভ হাণ্ড্ৰেড আছামিজ ছ'লজাৰ্ছ অৱ দ্য ডিচবেণ্ডেড আৰ্মী অৱ পুৰন্দৰ সিংহ ৱেৰ দেৰ গতিকে পুৰন্দৰ সিংহক যেতিয়া গুচাই দিলে তেতিয়া পুৰন্দৰ সিংহৰ আণ্ডাৰত যোনটো আৰ্মি আছিলে তাৰে ফাইভ হাণ্ড্ৰেড আছামিজ ছ'লজাৰ্ছ তেওঁলোকৰো সহায় পাব পৰা যাব দেন ষ্ট্ৰেংথ অফ ইউৰোপীয়ান আৰ্মি ইন বেংগল ৱাজ অ'নলি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ইউ চি অসমতো এই দুটাই আছে ফাৰ্ষ্ট আছাম লাইট ইনফেণ্ট্ৰি এণ্ড ছেকেণ্ড আছাম লাইট ইনফেণ্ট্ৰি ৰাইট তাৰ উপৰি জেগাই জেগাই সৰু সৰু ট্ৰুপ আছে বাট সেইটোৰ পৰা একো প্ৰব্লেম হ'ব নালাগে এতিয়া ফাৰ্ষ্ট আছাম লাইট ইনফেণ্ট্ৰিতো মেক্সিমাম বিহাৰৰ আছে উইথ ৱে আৰু মণিৰাম দেৱানে এক্সপেক্ট কৰিছিলে যে সেই চিপইচবিলাকে এই প্ৰটেষ্টত ভাগ ল'ব এতিয়া বেংগলৰ পৰা হয়টো তেনেক্ষেত্ৰত বেংগলৰ পৰা হয়তো ব্ৰিটিছে আৰ্মি আনিব পাৰে বাট ষ্ট্ৰেংথ অব ইউৰোপীয়ান আৰ্মি ইন বেংগল ৱাজ অনলি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড আৰু তাৰেও বহুত আৰ্মি বেলেগ বেলেগ জেগাত সেইখিনি সময়ত পঠাবলগীয়া হ'ব কাৰণ সেইখিনি সময়ত গোটেই নৰ্থ ইণ্ডিয়াতে এই চিপাহী বিদ্ৰোহটো বিয়পি পৰিছিলে আৰু যদি অসমলৈ আহেও তাৰে কিছুমান দেয়াৰ ৱাজ এন একিউট ট্ৰান্সপৰ্ট প্ৰব্লেম গতিকে ইমান সহজে তেওঁলোক অসমত আহি উপস্থিত হ'ব নোৱাৰে দেন দ্য নাম্বাৰ অফ ব্ৰিটিছ অফিচাৰ্চ ইন আছাম ৱাজ লেছ বহুত বেছি ইউৰোপীয়ান অফিচাৰ্চ ব্ৰিটিছ অফিচাৰ্চ অসমত নাছিলে দি অ'ল্ড এৰিষ্টক্ৰেছি ৱাজ চিয়'ৰ টু জইন মণিৰাম তেওঁ এইটো জানিছিলে যে যোনটো অল্ড এৰিষ্টক্ৰেছি আছিলে যোন বিষয়ববীয়াসকল আছিলে আহোমৰ আণ্ডাৰত সেইসকলৰো এতিয়া আখেজ আছে ব্ৰিটিছৰ এগেইনষ্টত আৰু মণিৰাম দেৱানে যদি এই প্ৰটেষ্টটো আৰম্ভ কৰে গতিকে সেই বিষয়বীয়াসকলেও ইয়াত ছাপৰ্ট কৰিব দেন দ্য হিল পিপল টু ৱেৰ চিয়'ৰ টু এক্সটেণ্ড দেৰ ছাপ'ৰ্ট টু দ্য ৰিবেলচ কাৰণ জেগাই জেগাই এই ট্ৰাইবেলবিলাকেও ব্ৰিটিছৰ এগেইনষ্টত প্ৰটেষ্ট কৰি আছিলে ৰিভল্ট কৰি আছিলে গতিকে এই গোটেইবোৰ ভাবি চিন্তি মণিৰাম দেৱানৰ তেওঁ লাগিলে যে সেইখিনি সময়ত অসমত এই ৰিভল্টটো যদি আৰম্ভ কৰা যায় ইট উইল নট বি ডিফিকাল্ট কে ব্ৰিটিছসকলক অসমৰ পৰা খেদি পঠিওৱাটো ৰাইট চ' ব্ৰিটিছসকলক অসমৰ পৰা খেদি পঠিওৱাটো খুব বেছি টান নহ'বগেখিনি সময়ত ছ' মণিৰাম ৱানটেড টু টেক ফুল এডভানটেজ অফ দ্য চিটুৱেশ্যন এণ্ড গড এড দ্য য় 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 য়াং প্ৰিন্স কন্দৰপেশ্বৰ সিংহ এজ ৱেল এজ দি মেম্বাৰ্ছ অফ দা আৰ্ষ্টৱাইল্ড নবিলিটি এণ্ড জেণ্ট্ৰি ইনক্লুডিং চাৰ্টেইন সত্ৰাধিকাৰ্ছ লাইক ডেট অফ কমলাবাৰী টু টেক আপ আৰ্মছ এগেইনষ্ট দ্য ব্ৰিটিছ এই গোটেইবোৰ ভাবি চিন্তি আল্টিমেটলি মণিৰাম দেৱানে এই চিটুৱেশ্যনটোৰ পূৰা সুবিধা উঠাব বিচাৰিলে আৰু তেখেতে কন্দৰপেশ্বৰ সিংহক তেখেতে উচতালে তেখেতক লগত ল'লে আৰু ক'লে যে কন্দৰপেশ্বৰ সিংহক পুনৰ আহোমৰ ৰজা পাতি পেলাই আহোম ৰোল ইয়াতে স্থাপন কৰিব আৰু সি হিমচেল ফিল্ বিকেন্দ উইল বিকাম দ্য প্ৰিমিয়াৰ ৰাইট আৰু লগতে তেখেতে যোনবিলাক আগৰ বিষয়ববীয়া আছিলে তেওঁলোকৰ লগতো কণ্টেক্ট কৰিলে আৰু কিছুমান সত্ৰাধিকাৰকো তেখেতে সহায়ৰ কাৰণে তেখেতে অনুৰোধ কৰিলে চ' মণিৰাম প্ৰিপেয়াৰ ফৰ এন আপ্ৰাইজিং ডিউৰিং দ্য দুৰ্গা পূজা ইন অক্টোবৰ এইটিন ফিফটি চেভেন ইট ৱাজ এচিউম ডেট ওৱান ওৱান্স দ্য কল ৱাজ গিভেন দ্য চিপইজ টেনিয়াছলি ইন দেৰ ৰেচপেক্টিভ আউটপোষ্ট চিজ দ্য মেগাজিন এণ্ড ট্ৰেজাৰিজ কিল দ্য ইউৰোপিয়ানছ এণ্ড বান দেৰ হাউচেছ ৰাইট ত' প্লেনটো কেনেকুৱা আছিল যে অলৰেডি দে ষ্টাৰ্টেড কমিউনিকেটিং উইথ দ্য চিপইজ আৰু যেতিয়াই ঘোষণা কৰা হ'ব যে আমি এতিয়া ৰিভল্টটো ষ্টাৰ্ট কৰিম তেতিয়াই জেগাই জেগাই সেই চিপইজবিলাকে ব্ৰিটিছ আৰ্মিৰ আণ্ডাৰত যোন আছামিজ ছ'লজাৰ্ছ আছিলে চৰি যোন ইণ্ডিয়ান ছ'লজাৰ্ছ আছিলে তেওঁলোকে জেগাই জেগাই প্ৰটেষ্ট আৰম্ভ কৰি দিব তেওঁলোকে নিজৰ নিজৰ আউটপ'ষ্টত যোনবিলাক তেওঁলোকৰ এমিনেশ্যনছ আছিলে সেইবিলাক কেপচাৰ কৰি ল'ব যোনবিলাক ৱেপনছ আছিলে সেইবিলাক কেপচাৰ কৰিব ট্ৰেজাৰীবিলাক এটেক কৰিব এণ্ড দে উইল ষ্টাৰ্ট কিলিং দ্য ইউৰোপিয়ানছ ৰাইট তাৰপিছতে কণ্ডৰপেচৰ উইড বি ইনষ্টল্ড এজ ডি মনাৰ্ক এণ্ড মনিৰাম ৱুড বিড উড বি দ্য প্ৰাইম মিনিষ্টাৰ ডেট ৱাজ দ্য প্লেন কিন্তু বস্তুটো ইমান ইজি নাছিলে যেনেকে তেওঁ প্লেন কৰিছিলে সিমান সহজ নাছিলে এণ্ড এজ দ্য নিউজ অফ প্ৰিপেৰেশ্যন লিফ্ট পেনিক ষ্ট্ৰিকেন ইউৰোপীয়ান প্লেণ্টাৰ্ছ লেভ দে গাৰ্ডেনছ এণ্ড মিচনেৰিজ এবেণ্ডেন দেৰ চাৰ্চেজ টু টেক ৰিফিউজ ইন গুৱাহাটী জেগাই জেগাই ইউৰোপীয়ানসকলৰ ওপৰত এটেক কৰাৰ কথা আছিলে কিন্তু এই যে প্ৰস্তুতিটো চলি আছিলে সেইখিনি সময়তেই যেতিয়া ব্ৰিটিছে জানিব পাৰিলে ইয়াৰ বিষয়ে লগে লগে যোনবিলাক ইউৰোপীয়ান প্লেণ্টাৰ্ছ আছিলে বা যোনবিলাক মিছনেৰিজ আছিলে তেওঁলোক চব আহি গুৱাহাটীত গোট খালে আৰু গুৱাহাটীৰ যোনটোক সেইখিনি সময়ত ছিকিউৰিটি আছিলে ডেট ৱাজ কম্পেৰেটিভলি বেটাৰ ইন কম্পেৰিজন টু দ্য আদাৰ পাৰ্ট অফ আছাম দ্য চিকিউৰিটি ইন গুৱাহাটী ৱাজ বেটাৰ ডেট ইজ ৱাই দিছ পিপল লে টুক ৰিফিউজ ইন গুৱাহাটী ন মেজাৰ হানাই প্লেজ পিকেট এট ষ্ট্ৰেটেজিক লোকেশ্যনছ যোন যোন জেগাৰ পৰা মানে আহিব পাৰে এই যোনবিলাক ৰিবেলছবিলাক আহিব পাৰে এই বিদ্ৰোহীবিলাক য'ৰ পৰা আহিব পাৰে সেই জেগাবিলাকত পিকেটিং আৰম্ভ কৰিলে ব্ৰিটিচাৰ্চে সেইবিলাকত তেওঁলোকে চেকপ'ষ্ট বহালে আৰু সেই জেগাবিলাক তেখেতসকলে মনিটৰ কৰি কৰিব ধৰিলে ন ব্ৰিজেজ অভাৰ মিছা এণ্ড ডি জু ৱে ডেষ্ট্ৰইড টু কাট অফ কমিউনিকেশ্যন উইথ যোৰহাট যোৰহাটৰ লগত গোটেই কমিউনিকেশ্যনটোৱেই তেওঁলোকে ডিষ্ট্ৰাপ্ট কৰি দিলে গতিকে ইউ চি এই যোনটো প্লেন কৰিছিলে মণিৰাম দেৱানে আল্টিমেটলি এই প্লেনটো একজিকিউট কৰিবই নোৱাৰিলে তেখেতসকলে ৰাইট তেওঁলোকে যিমান চিম্প্লি ভাবিছিলে যে তেওঁলোকে ডিক্লেয়াৰ কৰিব ৰিভল্ট এগেইনষ্ট দ্য ব্ৰিটিচাৰ্ছ আৰু জেগাই চেগাই চিপইছবিলাকে প্ৰটেষ্ট আৰম্ভ কৰিব ইট ৱাজ নট ডেট চিম্পল ব্ৰিটিছসকলে যেতিয়া গম পালে ডে টুক দ্য নেচেচাৰী ষ্টেপছ ইন অৰ্ডাৰ টু ছাপ্ৰেছ দিছ ৰিভল্ট ইন আৰ্লি ছেপ্টেম্বৰ এইটিন ফিফটি চেভেন আ বান্দল অফ লেটাৰ্ছ মণিৰাম হেড ৰিটাৰ্ণ ৱাজ ইণ্টাৰচেপটেড এণ্ড ডি প্ৰুভ বিয়ণ্ড ডাউট হিজ কনস্পিৰেচি উইথ কণ্ডৰপেচ টু অভাৰ থ্ৰ' ব্ৰিটিছ ৰুল ত' জেগাই জেগাই বেলেগ বেলেগ মানুহৰ পৰা সহায় বিচাৰি তেওঁলোকৰ যোনটো প্লেন আছিলে তাৰ বিষয়ে জনাই পেলাই বহুত লেটাৰছ লিখিছিলে মণিৰাম দেৱানে আৰু ছেপ্টেম্বৰ এইটিন ফিফটি চেভেনত সেই চিঠি পত্ৰবোৰ ব্ৰিটিছৰ হাতত পৰে আৰু আল্টিমেটলি সেইটোত প্ৰমাণ হৈ যায় যে ব্ৰিটিছসকলক অসমৰ পৰা খেদিবৰ কাৰণে মণিৰাম দেৱানে কন্দৰপেশ্বৰ সিংহৰ লগ লাগি পেলাই ষড়যন্ত্ৰ কৰি আছিলে গতিকে তাৰ পিছত আৰু মণিৰাম দেৱান বা কন্দৰপেশ্বৰ সিংহৰ এগেইনষ্টত কোনো একশ্যন লোৱাত একো অসুবিধা নহ'ল ব্ৰিটিছৰ বিকজ ডিজ লেটাৰছ হেড প্ৰুভ বিয়ণ্ড ডাউট হিজ কনস্পিৰেচি টু অ'ভাৰথ্ৰ' ব্ৰিটিছ ৰুল ৰাইট লগে লগে ব্ৰিটিছসকলে তেওঁলোকৰ এগেইনষ্টত একচন লোৱা আৰম্ভ কৰিলে এণ্ড কন্দৰপেচ এণ্ড মধু মালিক ৱে আৰ এৰেষ্টেড নিয়াৰ যোৰহাট মণিৰাম এণ্ড ছেভৰেল অব হিজ কো কনস্পিৰেটাৰ্ছ ৱে আৰ এৰেষ্টেড ইন কেলকাতা গতিকে যেতিয়া মেইন লিডাৰ্ছবিলাককে এৰেষ্ট কৰি লোৱা হ'ল তেতিয়া আৰু এই যোনটো ৰিভল্ট আছিলে এই ৰিভল্টটো কণ্টিনিউ হ'ব নোৱাৰিলে দেন টুৱাৰ্ডছ দ্য ক্ল'জ অব এইটিন ফিফটি চেভেন মণিৰাম এণ্ড পিয়লি বৰুৱা ৱেৰ ট্ৰাইড দে ৱেৰ ফাউণ্ড গিল্টি অৱ ট্ৰিজন এণ্ড চেণ্টেঞ্চ টু ডেথ মৃত্যুদণ্ডৰ আদেশ দিয়া হ'ল মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক দে ৱেৰ পাব্লিকলী হেংড অন টুৱেণ্টি ছিক্স ফেব্ৰুৱাৰী এইটিন ফিফটি এইট ইন যোৰহাট মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক পাব্লিকলী ফাঁচি দিয়া হয় চবৰে আগত ৰাজহুৱাভাৱে তেওঁলোকক যোৰহাটত Fasidiyahoy on 26 February 1858. In Calcutta, peswar Kinghaw appealed to the government for his release. Realizing that he was merely a tool in the hands of the conspirators, peswar was released from prison. Later, he was allowed to return to Assam and settle in Guwahati. এণ্ড হি ডাইড ইন এইটিন এইটি গতিকে কন্দৰপেশ্বৰ সিংহক আল্টিমেটলি এৰি দিয়ে ৱি ন' ডেট এইটিন ফিফটি চেভেনৰ পিছতে বহুত এডমিনিষ্ট্ৰেটিভ চেইঞ্জেছ আহে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট এইটিন ফিফটি এইট ইনেক্ট কৰা হয় সেইখিনি সময়ত এণ্ড থ্ৰু দিছ এক্ট দ্য পাৱাৰ ৱাজ ট্ৰেন্সফাৰ্ড ফ্ৰম ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী টু দ্য ব্ৰিটিছ ক্ৰাউন তাৰপিছতে সেইখিনি সময়তে ব্ৰিটিছসকলে বহুত যোনবিলাক একজাইলত আছিলে যোনবিলাকক অসমৰ পৰা পঠিয়াই দিছিল বাহিৰলৈ তেওঁলোকক অসমলৈ ঘূৰি অহাৰ অনুমতি প্ৰদান কৰে ৰাইট যেতিয়া এই পাৱাৰ ট্ৰেন্সফাৰটো হৈ যায় আৰু যেতিয়া ব্ৰিটিছে ক্লেইম কৰে যে নাও দে উইল ব্ৰীং গুড গভাৰ্নেঞ্চ সেইখিনি সময়ত টু পেচিফাই দি ইণ্ডিয়ান পিপল এজ ৱেল এজ দি আছামিজ পিপল বহুত অসমীয়া মানুহক অসমলৈ ঘূৰি অহাৰ অনুমতি দিয়ে আৰু সেইখিনি সময়তে কন্দপেশ্বৰ সিংহও অসমলৈ ঘূৰি আহে কিন্তু তেখেতে যোনটো বিচাৰিছিলে যে তেখেতে নিজৰ যোনটো বাসস্থান আছিলে যোৰহাট তালৈকে তেওঁ যাব বিচাৰিছিলে বাট সেই পাৰ্মিশ্যনটো তেখেতক দিয়া নহয় গতিকে কন্দপেশ্বৰ সিংহ গুৱাহাটীতে থাকে আৰু তাতেই এইট্টিন এইট্টিত তেখেতৰ মৃত্যু হয় গতিকে ইউ চি এই এইটিন ফিফটি চেভেনৰ ৰিভল্টটো অসমত বহুত বেছি স্প্ৰেড হ'ব নাপালে ইনফেক্ট এইটো আৰম্ভ হোৱাৰ আগতেই ছাপ্ৰেছ কৰি দিয়া হ'ল গতিকে আমি যেতিয়া ইণ্ডিয়ান হিষ্ট্ৰিত মেইন চেণ্টাৰছবিলাক পঢ়োঁ এইটিন ফিফটি চেভেন ৰিভল্টৰ তাতে অসমৰ নামটো নাহে কাৰণ অসমত বহুত বেছি ইম্পেক্ট পৰা নাছিলে যদিও মণিৰাম দেৱানে এটা চেষ্টা চলাইছিলে ব্ৰিটিছসকলৰ এগেইনষ্টত এই ৰিভল্টটো অসমতো কৰিবৰ কাৰণে কিন্তু তেওঁ সেইটোত তেওঁ সক্ষম নহয় হি কুডন ছাক্সিড ইন ডেট পাৰ্টিকুলাৰ এটেম্প আৰু এইটিন ফিফটি চেভেনৰ ছেপ্টেম্বৰতে যেতিয়া ব্ৰিটিছৰ হাতত চিঠি পত্ৰবোৰ আহি যায় তাৰপিছতে কিছুদিন পিছতেই মণিৰাম দেৱানক এৰেষ্ট কৰি লয় আৰু এইটিন ফিফটি এইটৰ ফেব্ৰুৱাৰীত তেওঁক ফাঁচি দি দিয়া হয় ৰাইট চ' ডেট ৱাজ এবাউট দি এইটিন ফিফটি চেভেন ৰিভল্ট ইন আছাম ৰাইট চ' ডেট ইজ অল ফৰ টুডে থেংক ইউ